ওপৰত ইমান ডিপেন্ডেন্ট হৈ নাযাব যে তেওঁ থাকিলে নাথাকিলে আপোনাৰ লাইফটো ষ্টপ হৈ যায় ইউ নিড সামওয়ান ইউ লাভ সামওয়ান বাট ইমান বেছি ডিপেন্ডেন্ট হৈ নাযাব যে সেই মানুহজনৰ এক্সিষ্টেন্স নোহোৱা হলে আপোনাৰো এক্সিষ্টেন্স নোহোৱা হৈ যাব লাইফ ইজ অল এবাউট মুভিং alone yes you have a partner it's good but if you don't have a partner still you have to move ahead গতিকে ইমান বেছি কাৰো ওপৰত ডিপেন্ডেন্ট হৈ নাযাব and also কোনোবাই যদি আপোনাক খুব বেছি ভাল পায় সেইটোৰ এডভান্টেজও নলব when you know that someone is so much in love with you don't take the advantage if you don't love that person directly কৈ দিও don't make him weak don't make him beg don't make her weak যদি আপোনাৰ সেই ৰিলেশনশিপটো থাকিবলৈ মন নাই তেতিয়াহলে আপুনি সেই ৰিলেশনশিপটোৰ পৰা ওলাই আহক বাট কাৰোবাৰ লগত খেল নেখেলিব কাৰো ফিলিংছৰ সৈতে খেল নেখেলিব 93.5 Red FM बजाते रहो